পাটবাসী অনুসূচিত জাতিৰ মই আঞ্চলিকৰ সভাপতি কিন্তু তেওঁলোকে আহি এই ৰুবুল দাস না ৰুবুল দাসৰ পাৰ্টিৰ মানুহ আহি মোক নাজানাকৈ তেওঁলোকে দিল্লীক যোৱাৰ আগত কমলেশ্বৰ দাসৰ পৰা 25,000 টকা তেওঁলোকে লৈ গৈছে। তাৰে পাছত আৰু সেইদিনা মিটিং কৰিছে, এতিয়া 26 তাৰিখ হ'ল নেকি, কৰি সিদিনা ময়ো লগত গৈছোঁ। সিদিনাও কমলেশ্বৰ দাসে পইচা দিব নোৱাৰোঁ বুলি কৈছে যে মোৰ পইচা নাই, মই ক'ৰ পৰা দিম। তথাপিতো তেওঁৰ পৰা জৰ্জবাস্তি কৰি 25,000 টকা অনা হৈছে আৰু 2 লাখ টকা তেওঁক ডিমাণ্ড কৰা হৈছে। সেই 2 লাখ টকা তেওঁ দিব নোৱাৰোঁ বুলি কৈছে যে কিবা অলপ কম বেছ কৰি দিম, মই দিম। কিন্তু এই যি দিল্লীক যোৱাৰ আগত তেওঁলোকে 25,000 টকা লৈছে, অন্তত মোৰ এৰিয়াৰ মানুহ, মোৰ দায়িত্বত থকা মানুহজন কমলেশ্বৰ দাস, কিন্তু তেওঁলোকে মোক নাজানা কৰি তেওঁলোকে কেনেকৈ ঘৰ পালাক, কেনেকৈ কাৰ দ্বাৰা ঘৰটো ওলাইছে, গতিকে সেই কথাটো মই নাজানাৰ কাৰণে মই তেওঁলোকো দোষী সাব্যস্ত কৰাৰ কাৰণে মই অলপ চেষ্টা চলাম। এইখিনি কথা কৈয়ে মই মোৰ বক্তৃতা সামৰণি মাৰিলোঁ। মোৰ নাম ভুৱনেশ্বৰ দাস। তেওঁলোকে দিল্লীক যোৱাৰ আগত অন্তৰ মোক কথাটো জনাব লাগছিল যে কমলেশ্বৰ দাসৰ পৰা আমি যে 25,000 টকা আনছোঁ, বৰ্তমান 25,000 টকা গৈছে কথা মোক সেইবিলাক মোক দিয়া নাই। আজিৰ মিটিঙত আপোনাৰ নামটো কি আছিল, জনাৰ্ধন কমলেশ্বৰ দাস, এইটো আমাৰ তেওঁ আমাৰ পাটবাসী এলেকাৰ মানুহ, কিন্তু তেওঁ বৰপেটা ৰোডত ঘৰ মাটি কৰছে, তেওঁ তাতে থাকে। তেখেত তাৰমানে কি আমাৰ তেখেতে এখন হোৱা চাৰ্টিফিকেট লৈ তেওঁ কাম কৰিছে, গতিকে আমাৰ এছ চি চাৰ্টিফিকেট লৈছিল তেওঁ। এছ চি চাৰ্টিফিকেটখন লোৱাত তেখেতক আমি যি সময়ত ধৰিব লাগে ধৰছোঁ। ধৰাৰ পিছত তেখেতে আমাৰ লগত সমা আলোচনা হৈ গৈছিল। হৈ যোৱাৰ পিছত তেওঁলোকে এই সংগঠনৰ নামত কৈ জাতিৰ তেওঁৰ পৰা এই দিল্লীক যোৱাৰ আগত 25,000 টকাটো কিয় আনলা, দিল্লীত তেওঁলোকে 18-19 তাৰিখৰ ভিতৰত গৈছে এইটো মাহতে। তেখেতে ডক্টৰ এই বৰ্তমান ৰিটায়াৰ হৈছে। জেলত কৈছিল, বৰ্তমান তেওঁ ৰিটায়াৰ হৈছে, বৰপেটা ৰোডত থাকে। তেখেতে আমাৰ এছ চি চাৰ্টিফিকেট লৈছিল, তেওঁ এছ চিৰ মানুহ নহয়, এছ চি হৈ ৰিটায়াৰে হ'ল তেওঁ। তেওঁ ৰিটায়াৰ হ'ল, তেওঁ ক'ত পৰা পালে ক'ত নাপালে সেইটো গম নাপাওঁ। আমি মীমাংসা হৈছোঁ আৰু তেওঁলোকৰ যে আপুনি এইটো কাম কৰিব নালাগিছিল আৰু। তেওঁ ভুলটো স্বীকাৰ কৰিছে যে মই এইখন চাৰ্টিফিকেট লোৱাটো হৈ, কিন্তু মই আচলতে এছ চি চাৰ্টিফিকেট লৈ চাকৰি কৰা নাই, তেওঁ সেইটো কথাও কৈছিল। কিন্তু এছ চি চাৰ্টিফিকেট লৈ চাকৰি কৰা নাই বুলি কৈছে, কিন্তু পাছত শুনিব পাইছোঁ যে তেওঁ সেইখন চাৰ্টিফিকেটেদিয়ে কিছুমান কাম কৰিছে, সেইখিনিয়ে কথা। সেইখিনি তেওঁলোকে যে 25,000 টকাটো যে লৈছে আগতে দিল্লীক যোৱাৰ আগত, অন্তত তেওঁলোকে মোক জনাব লাগছিল। আৰু আটাইতকৈ দুখজনক, গতিকে মোক নজনা কৰি তেওঁলোকে এই তেওঁহেতৰ ঘৰটো আমাৰ এই আগত যে আহিছিল আপোনাৰ মানুহকেইজনমান, তেওঁলোকে চিনি পায় না, চিনি পাওয়ার তেওঁলোকৰ দ্বাৰাই তাৰমানে ঘৰটো ওলাইছে, ঘৰটো ওলাইছে, ঘৰটোকে ওলাব লাগে।